ভাইটি তোমাক কৰবা দেখা দেখা লাগিছে মই ইয়াৰে হয় মই বালিচাউৰ বালিচাউৰ কোট ঘৰ নাহৰণী এতিয়া তুমি জুবিন দাৰ মিমিকি কৰা জন নহয় জানো মই নিউজত দেখিছিলো বাৰু নিউজত দেখা দেখা লাগিছে আপুনি জুবিন দাৰ বিষয়ে কি ক'ব এনে জুবিন দাৰ বিষয়ে মই সৰু পৰা মই জুবিন দাক ফ্ৰ' কৰোঁ জুবিন দাৰ গান শুনো সৰু পৰা চবেই জানে মোক গাঁও মানুহে চবেই জানে পাগল বুলি কয় মোক জুবিন দাৰ গানে আচ্ছা মই জুবিন দাৰ গানে যি টি কৈ দিব পাৰোঁ পলিটিক্সৰ বিষয়ে কিবা কব নেকি আপুনি পলিটিক্সৰ বিষয়ে মোদী ডাঙৰীয়া কেনেকুৱা মানুহটো এই ভাই অ বেহনু কৰিলে চিজ মানুহ পকি গল এতিয়া বাৰিষা যে আহি আছে তাৰ বিষয়ে কিবা কব নেকি বানপানী মই মানুহক সহায় কৰো মই মানুহক সৰু পৰা মোক দেউতাই কৈছে সহায় কৰি যাবি মানুহ মই সহায় কৰি যাওঁ হয় নেকি চব কাৰোবাৰ বানপানী উঠি গল ঘৰ তাত দিব থাকা 20,000-30,000 কাৰোবাৰ পঢ়া খৰচ দিবি 10,000-20,000 কাৰোবাৰ ঘৰ গ'ল সেইটো বনাই দিব লাগিব মোক ভাল পায় চবেই আহে জুবিন দাই দিবই জানেই তাকে মই দি দিওঁ আৰু মই ঘেণ্টা খাটি নকৰোঁ এই ঘেণ্টা খাটি নকৰোঁতো আপোনাৰ এটা ডাইলগ বহুত ফেমাছ ডাইলগ হয়নে নহয় এইটো মানে কিয় ক'বলগীয়া হৈছিল ঘেণ্টা মানে এইটো কাকো খাটি নকৰোঁ মই মই চিধা মানুহ হয় নেকি জেং কৰিলোঁ মই জেং কৰিলোঁ ঘেণ্টাও খাটি নকৰোঁ আৰু এতিয়া আপোনাৰ কান নতুন ফিল্ম আহিছে কাঞ্চনজংঘা কাঞ্চনজংঘা নহয় বাৰু কাঞ্চনজংঘাটো এইটো আগতে ৰিলিজ হ'ল তাৰপিছত ডাইলগ এটামান কাঞ্চনজংঘাৰ ডাইলগটো মাৰি দিব বাৰু চ' মোৰ কোনো জাতি নাই মোৰ কোনো ভগৱান নাই মই মুক্ত মই কাঞ্চনজংঘা পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল হৈছে বঢ়িয়া বঢ়িয়া থেংক ইউ